গুড মৰ্ণিং সকলোকে, মই বিশাল হাজৰিকাই মোৰ অন্য এটা ব্লগলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। দুদিন একদম দবপিটা বৰষুণৰ পাছত আজি অকণমান ৰ'দ ওলাইছে আৰু যিহেতু বিহু আহি আছে গোটেই গছৰ পাতবিলাক নতুন গছৰ পাত আহিছে দেখি ভাল লাগিছে। আৰু যি বতৰটো চাই ভাবিছোঁ গাহৰি মাংসকণকে আনি বনাওঁ নেকি, তাকে ৱেডাৰ ডিমাণ্ডৰ ওপৰত বনাইছোঁ ভিডিঅ'টো। আপোনালোক দেখাই থাকিম গাহৰি ক'ৰ পৰা আনিম কি কৰিম গোটেইখিনি আপোনালোকক দেখাই আছোঁ, চাই থাকক ভিডিঅ'টো। মোৰ ৰিচেণ্টলি দিয়া ব্লগটোত বহুতখিনি মৰম কৰিছে আপোনালোকে, তো তাৰ কাৰণে বহুত বহুত ধন্যবাদ। যিমানে হওক মানে মোৰ কমেণ্ট কিছুমান আহিছে, কমেণ্টখিনি বহি বহুত ভাল লাগিছে, আপোনালোকে এনেকৈ যাতে আগলৈ ছাপোৰ্ট কৰি যায়। আজি বহুত মানুহ শনিবাৰ কচুমজলা বজাৰৰ, এয়া এতিয়া লৈ লওঁ গাহৰি অকণমান, গাহৰি অকণ লৈ পেলাই ডাইৰেক্ট যাম আমি ঘৰলৈ। এতিয়া আমি লৈ লৈছোঁ তিতা কেৰেলা, যোনটো বস্তু মই বহুত বেছি বেয়া পাওঁ, কিন্তু ফাদাৰলৈ ল'বলগীয়া হৈছে। এয়া ল'লোঁ গাহৰি, এতিয়া ঘৰলৈ যাম গাহৰি বনাম, তো ব'লক। তো এতিয়া আমি ফাইনেলি আহি গ'লোঁ ঘৰ, এতিয়া ঘৰ আহি পেলাই কিবা এটা খাই লওঁ, খাই বৈ পেলাই মাংস চাংসখিনি বনোৱা আৰম্ভ কৰোঁ। আপোনালোক সকলোবোৰ দেখাই আছোঁ বজাৰৰ কি কি হ'ল, কি কি মানে বজাৰখিনি দেখাম এতিয়া আপোনালোকক। নাতিকো চাব চাব আপোনালোকেও খাব, আপোনালোকেও খাব। এতিয়া আমি আহি পাই গ'লোঁ, এতিয়া আপোনালোকক সকলোবোৰ দেখাওঁ আমিনো কেনেকৈ বনাওঁ গাহৰি মাংসখিনি। আপুনি আজি বনাই দেখাই আছোঁ, শুনক দে কি বনাওঁ। ঘৰৰ পৰা খেতি পৰি অঁ পাপাই মানে আমাৰ আমাৰ ঘৰত মানে গাহৰি মাংস নিখে তো মনে মনে বোলো কেনে কৈছে তাৰ কথা তাই দেখি টিকো। আপুনি কিবা কথা এষাৰ ক'ব বিচাৰিছে নেকি? আজি মই বহুত হেপি, বহুত দিন তৰপি তৰপি লাষ্টত যে আজি গাহৰিকণ খাব পাইছোঁ এতিয়া ভালো লাগিছে, অলপ দুখ দুখ ভাৱ এটা আহিছে, হ'লেও খাম আৰু, উপায়টো নাই আৰু। ভিডিঅ'টো কৰিবলৈ ওলাই আহিলোঁ, সেইটো ইয়াত আহি ৰখি আছোঁ দুইটা মনে মনে। ফাদাৰে মানে সেইফালৰ পৰা চাই আছে, মানে ভাবিব কেইটা কি কৰি আছে মোবাইলৰ বুলি কেনে অকণমান সময় ৰখি আছোঁ মনে মনে। ফাদাৰ আছে এই মাটিখিনি সিফালে, লাজো লাগিছে। এতিয়া বহি আছোঁ কণ্টেণ্ট বিচাৰি, কৰোঁ কি ভিডিঅ', ইফালে চাওঁ কামত লগাই দিব এতিয়া, ইফালে চাওঁ সিফালে মানুহ, সিফালে চাওঁ ইফালে মানুহ, ইফালে চাওঁ সিফালে মানুহ, ইমান মানুহ আমাৰ গাঁৱত। আমি গৈ আছোঁ বাঁহৰ তললৈ, বাঁহৰ তললৈ কিয় গৈছোঁ জানে? আজি ভাবিছোঁ মাংস গাহৰি মাংসকণ চুঙাত দিম বাঁহত, সেইকাৰণে বাঁহ ভাজিম আৰু লগতে আমাৰ চুঙাটো দিম, সেইকাৰণে বাঁহৰ তললৈ আহিছোঁ চুঙা বিচাৰি পেলাই দেই। চুঙা বিচাৰিম এতিয়া, বাঁহডাল কাটিম এতিয়া। হা ঔ আজি শনিবাৰ, বাঁহ কাটিব নাপায়, চৰি চৰি। চুঙাত দিয়া, চুঙাত দিয়া মাংস কেঞ্চেল দেই, বিয়াই চাই নাপাব। এতিয়া হেৰিকে বনাম আৰু, ঠিকো হেৰি কৰিম, কি কৰিম জানো নাই, পৰ্ক পৰ্ক চিল্লি বনাম, পৰ্ক চিল্লি বনাম, পৰ্ক কেৰাহী বনাম। অঁ খাম এতিয়া আমাৰ গাঁৱৰ ষ্ট্ৰবেৰী, চাব নেকি, চাব দেই আমাৰ গাঁৱত লগা ষ্ট্ৰবেৰী। এইটো দেখিছে, এইটো এইটো ষ্ট্ৰবেৰী হয় আমাৰ গাঁৱলীয়া ষ্ট্ৰবেৰী, আৰু এইটো আমি সৰুতে এনেকৈ ছিঙি আনো, ছিঙি আনি পেলাই হাতত থওঁ। সৰুতে আমাক এইটো মায়ে ষ্ট্ৰবেৰী বুলি খুৱায় আৰু খাই পেলাই এইটো ভাল লাগে আৰু, বৰ ভাল লাগে। আৰু আমাৰ এইখন হ'ল বাৰী, আমাৰ বাৰী, আৰু ইয়াত ফাদাৰে পৰা একদম হেৰি গোমধান সিঁচি থৈছে ইয়াত, আৰু সৈয়া খেৰৰ মানে গৰুৱে খোৱা ঘাঁহ সিঁচি থৈছে, আৰু ইয়াতো জিকা লাও লাও হেণ্ডালি। আমাৰ মানে কি হ'ল, সকলোবোৰ আমাক ঘৰতে কৰোঁ, আমাৰ একদম ফ্ৰেঞ্চবিন আলু গোমধান লাও কোমোৰা চব ঘৰতেই, আমাৰ মানে বাহিৰৰ পৰা তেনেকৈ কিনিবলগীয়া নহয়। আজিকালি জানেই বাহিৰৰ বস্তু কিমান গেছ, মানে আপোনাৰ 60% মানে আপোনাৰ খোৱা পৰাই গেছ হয়, আৰু সবতকৈ বেছিকৈ হয় আমাৰতো গেছেই, আৰু সেইটো সবতকৈ মানে আমাৰ ঘৰটো মানে বহুত মানুহৰ গেছ, যি টি বস্তু খাব নোৱাৰে এইটো ঘৰতেই আৰম্ভ কৰি দিলে চব পৰা জিকা লাও। এতিয়া আমি ব্লগটো আৰম্ভ কৰোঁ, এই পাছত লগালে এইকেইডাল কি বস্তু চিনি পাইছে, আমাৰ ঘৰৰ আগফালে লাগি আছিলে, আমি ছজনা বুলি ক'ম আৰু ছিজনা বুলি কওঁ, কিছুমানে বহুত বেয়া পায় আৰু কিছুমানে ভাল পায়, মই বাৰু ভাল পোৱা লিষ্টতে পৰোঁ। আপোনালোকৰ ফালে এইডালক কি বুলি কয় কমেণ্ট কৰি জনাব তলত। তৰডাল হ'ল বিৰাট বেয়া, কলিনোৰ যাম ব্লগটো কেনেকৈ দিম এতিয়া, অ' বতৰটা এই ভিডিঅ' এটা বনাই আছোঁ, অকণমান ৰ'দ দিয়কচোন, ৰ'দ দিয়কচোন। ব্ৰইলাৰ ব্ৰইলাৰ দিব লাগিব।
Boleh kayaknya mau nunggu mangkok kan? Oh, nanti. Mau kosong nggak kayak mangkok kan? Kayak. Kalau kayak apa? Kayak hati kan. Ini aku disu. Oke. Kok kau aja kayak main kayak mangkok kayak hawa nggak kau? Tidur gue ini tidur gue. Tidur এতিয়া গোটেইখিনি মাংস বইল হৈ গ'ল সম্পূৰ্ণভাৱে এতিয়া আমি এইখিনি টুকি কাঁহীত থৈ ল'ম তাৰপিছত পানীসোপা চেউটকৈ পেলাই দিম ঘৰ বাহিৰত মই বনাম মাংস আপোনালোকক দেখাই আছোঁ এটা এটা ক্লিপ মাংস কেনেকৈ বনাওঁ ইয়াত যেতিয়া আমি দি দিলোঁ তেল ইয়াত এতিয়া যাব এই পিঁয়াজখিনি জ্বলা খাব ভাল পায় জ্বলা জলকীয়াও দি দিব পাৰে ল'ৰা মানুহে খুব কম বনাই বাৰু মানে বনোৱা কোনে কি হয় হওক কিন্তু যেতিয়াই ল'ৰা মানুহে বনাই তেতিয়াই বহুত টেষ্টি বনায় সেইটো জানো আৰু এতিয়া এই বিলাহীখিনি দি দিম ইয়াত লৰাই দিম বিলাহী দিলে মানে মাংসত অলপ টেঙাটো হয় খায়ো ভাল লাগে আৰু টেঙা অকণ হ'লে হয়নে নাই এতিয়া আমি দি দিম আলু আমাৰ ঘৰত মানে কি চব ভকতীয়াল মানুহ চ' মানে গাহৰিটো নচলে ঘৰত এতিয়া মনে মনে বনাই আছোঁ বছৰেও গম নাপায় এতিয়া বিলাহীখিনি ভালকৈ গলি নোযোৱালৈকে লৰাই থাকোঁ কেনেকৈ জোকেকে চেফ চেফ লাগিছে আজি কণা নাই ইয়াত ধোঁৱা বহুত ধোঁৱা আৰু এতিয়া আমি ইয়াত ঢালি দিম আমাৰ মাংসখিনি আৰু ধুনীয়াকৈ লৰাই দিম এতিয়া মন চাহকে মচলা বেছি নিদিওঁ অলপ মচলা দি দিম আৰু ধুনীয়াকৈ পেকেটটো আমি সদায় কৰা নিচিনাকৈ জোখ সোমোৱাই দিম আৰু নিজক ঢাকন এখন সিজিবলৈ আৰু তেজিভা পানী পেলাই পেলাই কেৰাহীটোৰ ওচৰত এনেকৈ ৰখি থাকক কথা এটা ভাবিছোঁ সেইটোনো বাৰু কিবা ৰেচিপি হ'লনে জুই নুঠিলে এইটো মেইন কি বুজি পাইছে জুলি গ'ল এতিয়া পানী অকণ জল দিছোঁ কাৰণে উস্তাদ দি মই আহিছিলোঁ বনাবলৈ বনালোঁ আপোনালোকক দেখালোঁ এতিয়া দেখোঁ টেষ্ট কৰি চালোঁ খাব বেয়া লাগিছে পৰিব এতিয়া আৰু পিঠিত মৌ ভকু দুটা ইমান ভাল নবনিল যেতিয়া এনেকুৱা পৰিস্থিতি হয় বেয়া হ'ল মাংস ঢাকনখন ল'ব এনেকৈ ঢাকিব আৰু পলাব ইয়াৰপৰা ভাত খাবলৈ মাতি আহিছোঁ সিহঁতক দেখিব এতিয়া আপোনালোকে ৰিয়েকশ্যন এনেই মই মাংস ভাল বনাওঁ আজি মানে মাংস কি হ'ল পিঁয়াজ আৰু আলুখিনি ভালকৈ নাকাটিলে সেইকাৰণে আকৌ খাবলৈ বেয়া হৈছে এতিয়া আহিছে কাৰিকৰ পাৰ্ট টু মানে দাদা মাংসখিনি ভাল হৈ গ'ল বাৰু কেনেকৈ ভাল হ'ল নাজানো আৰু এতিয়া আপোনালোক চাওক টেষ্ট কৰিব এতিয়া আলু ভাঙি আছে গ্ৰেভি লাগে বোলে এয়া মই হেতা হেতাকৈ দি আছিলোঁ ইয়াত তাৰপিছত আহি গ'ল আমাৰ মাদাৰ আৰু দিলে গোটেইখিনি একেবাৰে ঢালি খাই বৈ হৈ গ'ল পুৰা এক পেট বজাই দিলোঁ এতিয়া অকণ শুম তাৰ আগতে সুধিলোঁ টিকু মাংস খাই কেনেকুৱা পালি খাই মজা লাগিল বেয়া হ'ব বুলি ভাবিছিলোঁ মাংসখিনি কিন্তু জানো ভাল হ'ল আৰু জানো ভাল হ'ল আৰু গোটেই দিনটোৰ ব্লগটো আৰম্ভ কৰিলোঁ আৰু ক্লিক ক্লিপ কেইটামান দেখাব চেষ্টা কৰিলোঁ দিনটো কি কৰিলোঁ গাহৰি মাংস বনালোঁ আৰু যদি আপোনালোকে ভিডিঅ'টো ভাল পালে লাইক কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব আগৰ নিচিনাকৈ
দেখো এটা কইবা দেই কইবা।